গুড মৰ্ণিং আৰু ওলাই মেলি ৰেডি হৈ ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ আৰু আমাৰ বাবে আজি এটা বিশেষ দিন গতিকে কিনো বিশেষ দিন আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক আমাৰ সৰু ভাগিন এনেকৈ দিয়া হাই হাই কৰি আহোঁ ও হাই কৰি মোৰ দাদি দিয়া তোমাৰ দাদি দিয়া সিমৰা দিদি এনে কৈ দিয়া কৈ দিয়া অঁ ভাল লোৱা ন আজি মাহী ঘৰলৈ আহিলা ন আজি খাই আছে দেখাই এইটো টিপ খাই এটা কোনে আনিলে মাহী মাহী আনিলে কৈ দিয়া এফালে আমাৰ শুনো মামা ছোৱালী বহুত দিনৰ মূৰত মোৰ কেমেৰাত আজি ভাত খাবলৈ আহিছে এয়া আৰু যোগাৰ কৰি আছে আমাৰ এই টিকলিটো দেখাই থাকিম ন বাকী তই মোলৈ কি কি আনি থব দেখাব লাগিব নহয় বনাই মেলি আৰু ভিডিঅ'টো চাগে দেখি গম পাইছে কিহৰ নিয়ম কৰি আছে আৰু আমাৰ বাবে আজি এটা বহুত বিশেষ দিন আৰু এটা ভাল লগা মুহূৰ্ত আৰু পাঁচ মাহৰ আজি নিয়মটো কৰা হৈছে আৰু সকলো কথা আপোনালোকক শ্বেয়াৰ কৰোঁ যিহেতু এইটো ভিডিঅ' নকৰাকৈনো কেনেকৈ থাকোঁ আৰু আপোনালোকেও যিহেতু মোৰ পৰিয়াল প্ৰতিটো কথাই আপোনালোকে সুধি থাকে কি হৈছে কি নাই হোৱা গতিকে ভিডিঅ' কৰি এনেকৈ আপোনালোকৰ আগত শ্বেয়াৰ কৰিছোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টোত মৰম দিব আৰু সকলো আশীৰ্বাদ কৰিব যাতে আমাৰ আহিবলগীয়া দিনবিলাক সুখৰময় হওক তাৰে কামনা কৰিছোঁ সেয়াই আৰু বাকী ভিডিঅ'টো আগলৈ চাই থাকক আৰু আপোনালোকক জনাই দিওঁ কোন কোন আহিছে কাৰণ এনেকৈ ক'বলগীয়া হৈছে বহুত হুলস্থুল হৈ আছে যে ঘৰৰ মানুহ লগ পালে জানে আৰু কিমান কথা ওলায় মাহী আহিছে দুয়োগৰাকী মাহী আহিছে তাৰপিছত মাহী ছোৱালীজনী আহিছে ডাঙৰ মাহী তাৰপিছত আহিছে আমাৰ নিচা ছোৱালীজনী আপোনালোকে জানে আৰু দুলীয়াজনতে বিয়া সোমাইছে আগৰ ভিডিঅ'ত মই দেখাইছিলোঁ তাই আহিছে আৰু পোৱালিটো আহিছে তাৰপিছত ওচৰৰ খুৰীহেঁতি আহিছে আমাৰ বাহেঁতিহে আহিব নোৱাৰিলে কাৰণ বেটীহেঁতৰ দুয়োজনীৰে পৰীক্ষা সেইটো কাৰণে আহিব নোৱাৰিলে জনাই দিছোঁ আপোনালোকক আৰু আমাৰ নিয়মবিলাক কেনেকৈ কি কৰা হৈছে তাৰে আপোনালোকক অকণমান শ্বেয়াৰ কৰি দিছোঁ আৰু এইফালে আমাক নতুনকৈ কিবা এটা দিছে আৰু আপোনালোকক ঘৰত গৈ মই ধুনীয়াকৈ দেখাম আৰু ভিডিঅ'টো শেষৰলৈকে চাই থাকিব দেখিটো গম পাইছে কিমান জমনি হৈছে আৰু এইবিলাক কথা আপোনালোকক নুশুনা আৰু বাকী ভিডিঅ'টো শেষৰলৈকে চাই থাকিব আৰু কেনে ব্লগ বনাই দিছোঁ আপোনালোকক অকণমান দেখাই দিছোঁ এইফালে চালাডৰ কাৰণে ৰেডি কৰি আছে আমাৰ মাহীয়ে এইফালে বাচন ধুবলৈ গৈছে দেই কালাৰটো ইমান ধুনীয়া লাগিছে গামলাটো অঁ এইফালে পাপৰ আহি গ'ল তাৰপিছত এইফালে কেঁচা চালাড কি অঁ ৰবা মই দেখা নাছোঁ এইফালে টেঙা এইফালে কোমোৰাৰ লগত হাঁহ মাংস
I will check the video. খোৱাহে কথা আৰু আজি এফালে আমা হুনৰে মনা না মাংখ জিমু জাতি তাৰে হনে বছৰ আৰু ৰাতিবা বনাবু ইটো মাংখ দিও এফালে মাইনি মাংখ কি মাংখ না হাহ ইটো মাংখ দিও আৰু ইয়া কেনে কোৱা মজা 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 আৰু এফালে মোক হুনৈয়ে দিছে এযোৰ মিক্স পাটৰ পকা মেখেলা চাদৰ লগতে এখেতক দিছে এখন গামোচা গেঞ্জি আৰু এখন ধুতি যিহেতু তাই বনাই মেলি মোক খোৱাবলৈ আহিছে তাই মানে নিজে ঘৰতে বনাই লৈ আনিছে আৰু সেইটো কাৰণে এনেকৈ নতুন কিবা এটা দিব লাগে সেইটো কাৰণে দিছে আৰু আৰু এইফালে মায়ে দিছে এযোৰ মেখেলা চাদৰ লগতে এটা টি চাৰ্ট কাপোৰযোৰ আপোনালোকক মই চিলাই মেলি হ'লে পিন্ধি দেখাম বাৰু বাকী এয়াই আৰু আৰু এতিয়া ঘৰ আহি পালোহি ধুনীয়াকৈ নিয়ম ভাগ কৰিলে পাঁচ মাহৰ হয়নে আৰু খানাটো কেনেকুৱা লাগিলে খাই ভাল লাগিলে চাই কোৱা ভাল লাগিলে তাৰপিছত ইমান বেছি ভিডিঅ' কৰি থাকিবলৈ নহ'ল কাৰণ কি আৰু ব্যস্ততাৰ মাজত হয়নে ভিডিঅ' কৰি থাকিলে এইবিলাক কাম ৰখি যায় আৰু নিয়মবিলাক অকণমান অকণমান দেখালোঁ আৰু হয়নে আজি দিনটো এনেকৈয়ে গ'ল আৰু কাইলৈয়ে থাকিব থাকিবানে কাইলৈ অঁ কাইলৈ অঁ কাইলৈ যাবগৈও পাৰে ঠিকান নাই আৰু এতিয়া অকণমান ৰেষ্ট কৰক বেছি এটা ৰেষ্ট কৰিবই পৰা নাই বাকী ভিডিঅ'টো যদিহে চাই ভাল লাগিলে কৈ দিয়া দেখ লাইক চেনেল ছাবস্ক্ৰাইব কৰিব বেছি এটা ভাগৰি আছে ঠিক আছে তেন্তে আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ বাই বাই Bohem